নমস্কাৰ আস্থা ক্ৰিয়েশ্যনৰ নতুন এটি ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে গাৰুৰ তলত কমলৰ বীজ এটা ৰাখি শুলে কি ধৰণৰ লাভ হ'ব সেই বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই নিশ্চয়কৈ ভাল পাব। তেনেহ'লে পলম নকৰি বলক আজিৰ ভিডিঅ'টিৰ ফালে আগবাঢ়ো। কমলৰ বীজ অৰ্থাৎ পদুম ফুলৰ বীজ হিন্দু ধৰ্মত বহুত বেছি মহত্ব আছে আৰু সকলো শুভ কামতে কমলৰ বীজৰ ব্যৱহাৰো কৰা হয়। মাতা লক্ষ্মীৰ লগত কমলৰ বীজৰ পূজা কৰা হয়। কোৱা হয় যে মা লক্ষ্মীৰ লগত যদিহে কমলৰ বীজ নাইবা পদুম ফুলৰ বীজৰ পূজা কৰা হয় তেনেহ'লে ধন আৰু ধান্যৰ বৃদ্ধি হয়। তেনেদৰে গাৰুৰ তলত কমলৰ বীজ ৰাখি শুব পাৰিলে বহুত বেছি লাভ পোৱা যায় বুলিও বিশ্বাস কৰা হয়। ভিডিঅ'টিৰ আৰম্ভণিতে আপোনালোকলৈ বুলি এটাই অনুৰোধ, নিতৌ এনেধৰণৰ নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। কমল পুষ্পত দেৱী লক্ষ্মীৰ নিবাস স্থান বুলিও কোৱা হয়। কমলৰ বীজ মা লক্ষ্মীৰ বহুত প্ৰিয়। কমলৰ বীজক গাৰুৰ তলত ৰাখি শুলে লক্ষ্মী মাৰ কৃপা জাতকৰ ওপৰত থাকে বুলিও কোৱা হয়। যদিহে আপুনি নিশা টোপনিত বেয়া সপোন দেখা পাইছে তেনেহ'লে আপুনি কমলৰ বীজ এটা মা লক্ষ্মীক অৰ্পণ কৰিব লাগে। তাৰ পাছতেই এই বীজক আপুনি গাৰুৰ তলত থৈ শুলে আপুনি কেতিয়াও বেয়া সপোন নেদেখে। মান্যতা অনুসৰি কমলৰ বীজক আশে পাশে ৰাখিলে সকাৰাত্মক উৰ্জা আপোনাৰ ওচৰলৈ আহে। ইয়াৰ দ্বাৰা আপোনাৰ চিন্তা দূৰ হ'ব, লগতে আপোনাৰ বৰ বেছি ভাল টোপনি আহিব। যদিহে নিশাৰ সময়ত আপোনাৰ ওচৰত নকাৰাত্মকতাৰ অনুভৱ হয় তেতিয়া আপুনি মাতা লক্ষ্মীক প্ৰাৰ্থনা কৰি গাৰুৰ তলত এটা কমলৰ বীজ ৰাখিব লাগে। ইয়াৰ দ্বাৰা আপুনি নকাৰাত্মক উৰ্জাৰ পৰা মুক্তি পাব। যদিহে আপুনি আপোনাৰ কোনো কাৰ্যত দীৰ্ঘ সময় ধৰি সফলতা প্ৰাপ্ত কৰিব পৰা নাই তেতিয়া আপুনি এটা কমলৰ বীজ নিজৰ গাৰুৰ তলত সদায় ৰাখি থ'ব লাগে আৰু পুৱা কামলৈ যোৱাৰ আগে সেই কমলৰ বীজটো নিজৰ লগত লৈ যাব লাগে। ইয়াৰ দ্বাৰা আপোনাৰ সফলতাৰ দুৱাৰখনো মুকলি হ'ব। প্ৰায় সকলৰ জীৱনত বহু ধৰণৰ বাধাই মনুষ্যক আৱৰি থাকে। সেইবাবেই আপুনি কমলৰ বীজৰ এই বিশেষ উপায়ক উপয়োগ কৰি বাধাসমূহৰ পৰা মুক্তি পাব পাৰে। গাৰুৰ তলত এটা কমলৰ বীজ ৰাখি শুলে আপোনাৰ ওপৰত মাতা লক্ষ্মীৰ কৃপা সদায়ে থাকিব আৰু আপুনি কেতিয়াও ধনৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া নহয়। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনাৰ যথেষ্টখিনি উপকাৰ হ'ব। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।